আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বেদসকল আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বিশেষকৈ প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বছৰত চাৰিটা এচেচমেণ্ট অনুষ্ঠিত হয় আৰু এই চাৰিটা এচেছমেণ্ট কেনেকুৱা ধৰণে অনুষ্ঠিত কৰিব লাগিব তাক তাক লৈ দুহেজাৰ চৌব্বিছ চনৰ ছেপ্টেম্বৰ মাহত এতিয়া এখন বিশেষ এটি বিশেষ অৰ্ডাৰ প্ৰকাশ পাইছিলে আজিৰ ভিডিঅ'টোৰ জৰিয়তে জুন মাহত হ'বলগীয়া যিটো এচেচমেণ্ট অৰ্থাৎ আমাৰ প্ৰাথমিক বিদ্যালয় আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত হ'বলগীয়া যিটো এচেচমেণ্ট সেই এচেচমেণ্টটো কেনেকুৱা ধৰণে অনুষ্ঠিত হ'ব তাক লৈ আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আপোনালোকে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটি লিংক দিয়া আছে সেই লিংকত ক্লিক কৰি আমাৰ এতিয়া হোৱাটছআপ গ্ৰুপ আছে গ্ৰুপত জইন হৈ ল'লে আপোনালোকে এই খবৰসমূহ পোনপটীয়াভাৱে পাবৰ কাৰণে সক্ষম হ'ব ছাৰ বাইদেউসকল আমাৰ দুহেজাৰ চৌব্বিছ চনত প্ৰকাশ পোৱা অৰ্ডাৰ মতে আমাৰ এই তৃতীয় শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীসকলৰ বছৰত চাৰিটা এচেছমেণ্ট অনুষ্ঠিত হ'ব আৰু চাৰিওটা এচেচমেণ্টৰ পদ্ধতি সলনি কৰা হৈছে দুহেজাৰ চৌব্বিছ চনৰ আগৰ যি এচেছমেণ্ট আছিল সেই এচেছমেণ্টতকৈ বৰ্তমানৰ যিটো এচেচমেণ্ট এচেছমেণ্টৰ পদ্ধতিটো সলনি কৰা হৈছে অৰ্থাৎ যিটো মূল্যায়নৰ পদ্ধতি পদ্ধতিটো সলনি কৰা হৈছে ইয়াত চাৰিওটা মূল্যায়ন বা এচেছমেণ্টৰ নামাকৰণ বেলেগ ধৰণে কৰা হৈছে আমাৰ প্ৰথম যিটো মূল্যায়ন হ'ব সেই মূল্যায়নটোক নামাকৰণ কৰা হৈছে ফৰ্মেটিভ এচেছমেণ্ট ওৱান দ্বিতীয় যিটো তিনি মাহৰ মূৰত অৰ্থাৎ ছমাহৰ পিছত মূল্যায়ন হ'ব সেইটোক নামাকৰণ কৰা হৈছে ছামেটিভ এচেচমেণ্ট ওৱান তাৰপিছত যিটো ন মাহত মূল্যায়ন হ'ব তাৰ নামাকৰণ কৰা হৈছে ফৰ্মেটিভ এচেচমেণ্ট টু তাৰপিছত একেবাৰে বাৰ নম্বৰ মাহত বা এঘাৰ নম্বৰ মাহত যিটো এচেছমেণ্ট অনুষ্ঠিত হ'ব তাক নামাকৰণ কৰা হৈছে ছাবমেটিভ এচেচমেণ্ট টু এতিয়া জুন মাহৰ ওঠৰ তাৰিখৰ পৰা একাডেমিক কেলেণ্ডাৰ মতে উল্লেখ থকা অনুসৰি আমাৰ যিটো এচেছমেণ্ট অনুষ্ঠিত হ'ব সেই এচেছমেণ্টটো হৈছে ফৰ্মেটিভ এচেছমেণ্ট ওৱান এতিয়া ছাৰ বাইদেউসকল ইয়াত আমি কুৱেশ্যন কিমান নম্বৰৰ কাটিব লাগিব অৰ্থাৎ আগৰ কুৱেশ্যন পেটাৰ্ণৰ যিটো পদ্ধতি আৰু কুৱেশ্যনৰ নাম্বাৰৰ যিটো পদ্ধতি ইয়াত এইটো কি কৰি দিয়া হৈছে সলনি কৰি দিয়া হৈছে ইয়াত এই কথাটো কোৱা হৈছে অৰ্থাৎ দুহেজাৰ চৌব্বিছ চনৰ এই ছেপ্টেম্বৰ মাহত প্ৰকাশ পোৱা যিখন অৰ্ডাৰ অৰ্ডাৰ এই কথাটো কোৱা হৈছে যে কি ফৰ্মেটিভ এচেছমেণ্ট ওৱানত আমি পঞ্চাছ নম্বৰৰ কুৱেশ্যন কাটিব লাগিব ছামেটিভ এচেছমেণ্ট ওৱানত আমি এশ নম্বৰৰ কুৱেশ্যন কাটিব লাগিব ফৰ্মেটিভ এচেচমেণ্টটোত আমি পঞ্চাছ নম্বৰৰ কুৱেশ্যন পেপাৰ কাটিব লাগিব আৰু ছামেটিভ এচেচমেণ্টটোত আমি এশ নম্বৰৰ কুৱেশ্যন পেপাৰ কাটিব লাগিব এতিয়া যিহেতু জুন মাহত আমাৰ ফৰ্মেটিভ এচেচমেণ্ট ওৱান অনুষ্ঠিত হ'ব গতিকে ইয়াৰ কুৱেচনৰ মাৰ্কচ হ'ব ফিফটি মাৰ্কচ অৰ্থাৎ তৃতীয় শ্ৰেণীৰ পৰা এই অষ্টম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীসকলৰ বাবে ইয়াত কুৱেশ্যন পেপাৰৰ মাৰ্কছ ফিফটি হ'ব আৰু তাৰ ভিতৰত আমি কি কৰিব লাগিব কুৱেশ্যন পেপাৰ চেট কৰিব লাগিব ইতিমধ্যে আমাৰ একাডেমিক কেলেণ্ডাৰত এই কথাটো উল্লেখ কৰা হৈছে যে কি জুন মাহলৈকে আমি কিমান পঢ়াব লাগিব আমাৰ একাডেমিক কেলেণ্ডাৰখনত প্ৰতিটো বিষয়ৰ বাবে প্ৰতিটো শ্ৰেণীৰ বাবে আমি কিমান পঢ়াব লাগিব অৰ্থাৎ কেইটা চেপ্তাৰ পঢ়াব লাগিব সেই কথাখিনি উল্লেখ কৰা আছে সেই অনুসাৰে আমি কুৱেশ্যন পেপাৰ চেট কৰিব লাগিব আৰু কুৱেশ্যন পেপাৰ আপোনালোকে ছেট কৰাৰ কথা ক'ব প্ৰয়োজন নিশ্চয় নাই আপোনালোকে কুৱেশ্যন পেপাৰ কেনেকুৱা ধৰণে চেট কৰিব লাগে সেইটো আমাতকৈ বহুত বেছি ভালদৰে জানে গতিকে শ্ৰদ্ধা চাৰ্ভেদেসকল এইটো হৈছে ফৰ্মেটিভ এচেচমেণ্ট ওৱান আৰু ইয়াত আমি ফিফটি মাৰ্কচৰ কুৱেশ্যন চেট কৰিব লাগিব আৰু আমাৰ এই একাডেমিক কেলেণ্ডাৰত উল্লেখ থকা অনুসৰি আমাৰ এচেছমেণ্ট অনুষ্ঠিত হ'ব ওঠৰ তাৰিখে অৰ্থাৎ জুন মাহৰ ওঠৰ তাৰিখে কিন্তু হয়তো টাইম সময়ৰ অকণমান ইফাল সিফাল হ'ব পাৰে কাৰণ আকৌ আমাৰ এই পেট পি এ টি পেৰিঅডিক এচেচমেণ্ট যিটো টেষ্ট পি এ টি পেৰিয়ডিক এচেচমেণ্ট যিটো টেষ্ট সেই টেষ্টটো অনুষ্ঠিত হ'বৰ কাৰণে গৈ আছে এই জুন মাহতে এই কি কয় তৃতীয় শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ কাৰণে গতিকে সেই পেটৰ লগত সংগতি ৰাখি হয়তো কিবা কাৰণত আমাৰ যিটো আমাৰ মূল্যায়ন বা যিটো আমাৰ ফৰ্মেটিভ এচেচমেণ্ট ওৱান তাৰ হয়তো তাৰিখৰ সল সাল সলনি হ'ব পাৰে পৰৱৰ্তী পৰ্যায়ত নিশ্চয় আপোনালোকে এই কথাখিনি গম পাব ছাৰ বাইদেউসকল ভিডিঅ'টো মনোযোগেৰে ইমান শেষলৈকে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ আশা কৰোঁ ভিডিঅ'টো আপোনালোকে লগৰ শিক্ষক বন্ধু বান্ধৱীসকললৈকে ফৰৱাৰ্ড কৰিব অভিভাৱকসকলৰকেও ফৰৱাৰ্ড কৰিব কাৰণ তেওঁলোকেও কথাখিনি গম পাওক যে কি আগৰ কুৱেশ্যনৰ পদ্ধতি বৰ্তমানৰ কুৱেশ্যনৰ পদ্ধতি সলনি হৈছে আৰু এইটোক নামাকৰণ কৰা হৈছে ফৰ্মেটিভ এচেচমেণ্ট ওৱান এতিয়া ইয়াৰ পিছত ছমাহত অৰ্থাৎ ছেপ্তেম্বৰ মাহত যিটো কুৱেশ্যন যিটো এচেচমেণ্ট অনুষ্ঠিত হ'ব তাত কিন্তু আমি এশ নম্বৰীয়া কুৱেশ্যন পেপাৰ কাটিব লাগিব এশ নম্বৰীয়া কুৱেশ্যন পেপাৰ কাটাৰ লগে লগে তাত চিলেবাছৰো সলনি হ'ব পৰৱৰ্তী পৰ্যায়ত আমি এই কথাখিনি আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম ধন্যবাদ চৰ্দা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও চেষ্টা কৰোঁ আপুনি যদি পোন প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্রেস কৰি থব